নমস্কাৰ মই গীতাঞ্জলি শৰ্মা পুনৰ এটা নতুন ভিডিঅ'লৈ আপোনালোকৰ মাজলৈ আহিছোঁ আজিৰ এই ভিডিঅ'টোত ওজন কমাবলৈ আপোনালোকে 5 মিনিটৰ ভিতৰত কেনেকৈ এবিধ সালাড বনাই খাব পাৰিব তাৰ বিষয়ে আলোচনা কৰিম সেই সালাডবিধ বনাবলৈ আমাক কি লাগিব গোটেই ডিটেইলছত কথা পাতিম ভিডিঅ'টো আপোনালোকে শেষলৈকে চাব আমাৰ ওজন বাঢ়ি যোৱাৰ লগে লগে শৰীৰত কিমানবোৰ সমস্যাই দেখা দিয়ে আজিৰ সময়ত প্ৰায়ভাগ লোকৰ ওজন লাগাতকে বেছি ওজন কেলে বাঢ়ে হয়তো আপোনালোকৰ জীৱনশৈলী ভাল নহয় নতুবা আপোনালোকে স্বাস্থ্যকৰ খাদ্য নাখায় নাইবা আপোনালোকে ব্যায়াম নকৰে হয়তো আপোনালোকৰ জীৱনত আছে বহুত বেছি ষ্ট্ৰেছ টেনচন নাইবা আপোনালোকৰ শৰীৰত অইন ৰোগে দেখা দিছে যাৰ ফলত আপোনালোকে মেডিচিন খাবলগীয়া হয় আৰু সেই মেডিচিনৰ কাৰণেও আপোনালোকৰ ওজন বাঢ়িব পাৰে ওজন নিয়ন্ত্ৰণত খাদ্যই এটা প্ৰমুখ ভূমিকা অৱলম্বন কৰে যদি আপোনালোকে সদায় স্বাস্থ্যকৰ খাদ্য খায় তেতিয়াহলে অতি সহজতে আপোনালোকৰ ওজনক নিয়ন্ত্ৰণ কৰি ৰাখিব পাৰিব আৰু সেই স্বাস্থ্যকৰ খাদ্যৰ এটা খুব ধুনীয়া অপচন হ'ল সালাড হেউজীয়া শাক-পাচলিৰে ভৰপূৰ এবাটি সালাড যদি আপোনালোকে সদায় খাব পাৰে তেতিয়াহলে সেই সালাডেৰে আপোনালোকৰ পেটও ভৰিব আৰু লগতে সেই আহাৰ আপোনালোকৰ কাৰণে অতি উত্তম এই সালাডবিধ বনাবলৈ আপোনালোকে সতেজ সবজি লৈ ল'ব কি ল'ব বিলাহী গাজৰ তিয়হ শিমলা মিৰ্চ দেন বিটৰুট ইয়াৰ লগতে আপোনালোকে ল'ব পাৰে ব্ৰকলি আৰু কৰ্ণ মানে মাকৈ বুলি যে কয় হেয়া কেঁচা মাকৈ এই সালাডবিধক আৰু বেছি হেলদি বনাবলৈ আপোনালোকে ল'ব পাৰে বাদাম আখৰোট ভুনা চানা গজালি ওলোৱা বুট মুগ আৰু পনীৰ ইয়াৰ পিছত আপোনাক লাগিব এছামুচ মৌত থাকে প্ৰচুৰ পৰিমাণৰ এণ্টিঅক্সিডেণ্ট আৰু এণ্টি ইনফ্লেমেটৰী প্ৰপাৰ্টি মৌ আমাৰ শৰীৰৰ কাৰণে বহুতেই বেছি স্বাস্থ্যকৰ আৰু মৌ খালে ফেট বাৰ্ণ হয় এই সালাডবিধ বনাবলৈ আপোনালোকক অকণমান নেমু টেঙাৰ ৰস লাগিব নেমু টেঙাত থাকে ভিটামিন চি আৰু এণ্টিঅক্সিডেণ্ট প্ৰপাৰ্টি যিয়ে বেমাৰ প্ৰতিৰোধ ক্ষমতা বঢ়ায় অকণমান জালুকৰ গুড়ি আৰু ক'লা নিমখ লৈ ল'ব জালুক আৰু ক'লা নিমখত থাকে এণ্টি বেক্টেৰিয়েল প্ৰপাৰ্টি যিয়ে আপোনালোকক ইনফেকশ্যনৰ পৰা বচাই ৰাখিব এতিয়া এই গোটেই বস্তুখিনি এটা বাটিত খুব ধুনীয়াকৈ মিক্স কৰি লওক আৰু 5 মিনিটত আপোনালোকৰ সালাড ৰেডি হয়তো আপোনালোকৰ বহুতৰ মনলৈ এটা কথা আহিছে যদি এই গোটেই বস্তু কেইবিধ ঘৰত নাই তেতিয়াহ'লে সালাড কেনেকৈ বনাম ইয়াৰ উত্তৰটো খুবেই সাধাৰণ আপোনালোকৰ ঘৰত যিখিনি বস্তু আছে যিখিনি আপুনি যোগাৰ কৰি ল'ব পাৰে সেই বস্তুৰে সালাডবিধ বনাওক যিখিনি নোৱাৰে আনিবলৈ যিখিনি কিনিব নোৱাৰে নাইবা আপোনাৰ ওচৰে পাজৰে এভেইলেবল নাই সেইখিনিক বাদ দি দিয়ক এই সালাডবিধ আপোনালোকে মিড মৰ্নিঙত খাব পাৰে মানে ৰাতিপুৱাৰ ব্ৰেকফাষ্ট আৰু দুপৰীয়াৰ লাঞ্চৰ মাজৰ সময়খিনিত মানে 11:30 আৰু 12:30ৰ মাজৰ সময়খিনিত নাইবা এয়া আপোনালোকে ৰাতি ডিনাৰত খাব পাৰে এই খাদ্যবিধ বহুতেই বেছি পুষ্টিকৰ যিসকল লোকে ওজন কমাব বিচাৰি আছে তেখেতসকলৰ বাবে এয়া এটা খুবেই বঢ়িয়া অপচন এনেকুৱা নহয় যে যিসকলে ওজন কমাব বিচাৰি আছে কেৱল তেখেতসকলে খাব সকলোৱে খাব পাৰে তেন্তে আজিলৈ আহিছোঁ এটা নতুন ভিডিঅ'লৈ আপোনালোকৰ মাজলৈ পুনৰ আহিম ষ্টে হ্যাপি এণ্ড ষ্টে হেল্ডি লাভ ইউ অল